ঘৰ নিৰ্মাণ সম্পৰ্কীয় আপোনাৰ প্ৰশ্ন থাকিলে আমাৰ বিশেষজ্ঞসকলৰ পৰামৰ্শৰ বাবে মন্তব্য বাকচত সোধক। আৰু গৃহ নিৰ্মাণ আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু বেল আইকনত ক্লিক কৰক। এটা শক্তিশালী ঘৰ নিৰ্মাণত সঠিক কংক্ৰিট মিশ্ৰণ ব্যৱহাৰ কৰাটো অতি গুৰুত্বপূৰ্ণ। ইয়াৰ বাবে ব্যৱহাৰৰ আগতে আপোনাৰ কংক্ৰিটৰ মিক্সটোক টেষ্ট কৰাটো জৰুৰী। এই টেষ্ট দুই ধৰণৰ হয়, কাষ্টিং কৰাৰ আগতে আৰু শুকান হোৱাৰ পিছত। জানো আহক আপুনি কংক্ৰিটৰ কম্প্ৰেছিভ ষ্ট্ৰেংথ কেনেদৰে টেষ্ট কৰিব লাগে, যিটো কংক্ৰিট কঠিন হোৱাৰ পিছত কৰা হয়। এই টেষ্টত কংক্ৰিট কিউববোৰ কম্প্ৰেশ্যন টেষ্টিং যন্ত্ৰত টেষ্ট কৰা হয়। ইয়াৰ বাবে কংক্ৰিট কিউব মোল্ড ব্যৱহাৰ কৰা হয়, যিটো 150x150x150 mm আকাৰৰ। ইয়াক কংক্ৰিটৰ তিনিটা তৰপেৰে ভৰাওক আৰু টেম্পিং ৰডৰ সহায়ত ইয়াৰ কম্পেক্টিং কৰক। তাৰপিছত কৰণীৰ সহায়ত ওপৰৰ পৃষ্ঠটো সমান কৰা হয় আৰু মোল্ডটো তিতা মৰাপাতৰ মোনাৰে ঢাকি দিয়ক আৰু ইয়াক 24 ঘণ্টাৰ বাবে ছেট হ'বলৈ দিয়ক। 24 ঘণ্টাৰ পিছত ঘনকটো মোল্ডৰ পৰা আঁতৰ কৰা হয় আৰু কিউৰিং কৰাৰ বাবে 28 দিনৰ বাবে পানীত ৰখা হয়। ঘনকটোৰ আকাৰ আৰু ওজন জোখাৰ পিছত ইয়াক টেষ্ট কৰা হয়। পৰীক্ষণ যন্ত্ৰৰ প্লেটছ আৰু কংক্ৰিটৰ পৃষ্ঠ পৰিষ্কাৰ কৰা হয় আৰু ঘনকটো প্লেটকেইখনৰ মাজত ৰখা হয়। তাৰপিছত লাহে লাহে জোকাৰ নিদিয়াকৈ লোডটো একেৰাহে বৃদ্ধি কৰা হয়। এইটো ঘনকটো ভঙালৈকে কৰা হয়। সৰ্বাধিক লোড ৰেকৰ্ড কৰা হয় আৰু ইয়াৰ সহায়ত কংক্ৰিটৰ কম্প্ৰেছিভ ষ্ট্ৰেংথ গণনা কৰা হয়। এনেদৰে কংক্ৰিটৰ কম্প্ৰেছিভ টেষ্ট কৰা হয়। যদি আপোনাৰ এই সম্পৰ্কিত কোনো প্ৰশ্ন আছে, তেন্তে অনুগ্ৰহ কৰি তলৰ মন্তব্য শাখাত আমাক জনাওক। চাই থাকক ঘৰৰ কথা আল্ট্ৰাটেকৰ তৰফৰ পৰা।